হেল্ল' ষ্টুডেণ্টছ ই ৱাৰ ৱেলকাম টু অল অফ ইউ ইন মাই বায়'লজি ক্লাছ আই হোপ অল অফ ইউ আৰ ফাইন এণ্ড ছেফ এট ইউৰ অ'ন প্লেচ চ' দিছ ইজ মাই ফাৰ্ষ্ট ভিডিঅ' অফ য়'ৰ ছেকেণ্ড ইয়াৰ অনলাইন ক্লাছ আই হোপ ইউ উইল আণ্ডাৰষ্টেণ্ড এণ্ড এনজয় ইট তোমালোকে বায়'লজিৰ ছেকেণ্ড ইয়েৰ কিতাপখনত পাই চাই চাগে যে আমাৰ ছেকেণ্ড ইয়েৰৰ যোনটো বায়'লজি চিলেবাছ আছে এই ছিলেবাছত কি হয় পাঁচটা ইউনিট আছে সেই পাঁচটা ইউনিটৰে আমি প্ৰথম ইউনিটটোৰে আৰম্ভ কৰিম আৰু প্ৰথম ইউনিটৰ চাৰিটা চেপ্টাৰৰ ভিতৰত মই তোমালোকৰ ছেকেণ্ড চেপ্তাৰটো আৰম্ভ কৰিম আজি এতিয়া আমাৰ ছেকেণ্ড চেপ্টাৰটো হ'ল কি ছেক্সুৱেল ৰিপ্ৰডাকশ্যন ইন ফ্লাৱাৰিং প্লেণ্টছ এতিয়া ছেক্সুৱেল ৰিপ্ৰডাকশ্যন ইন ফ্লাৱাৰিং প্লেণ্টছ বুলি কোৱাৰ লগে লগে এই চেপ্তাৰটোৰ বিষয়ে পঢ়িবলৈ যাওঁতে আমি কেইবাটাও টপিকৰ বিষয়ে পঢ়িব লাগিব সেইকেইটা হ'ল কি ফ্লাৱাৰ ফ্লাৱাৰটো হ'ল কি এটা অৰ্গেন অফ ৰিপ্ৰডাকশ্যন প্ৰি ফাৰ্টিলাইজেশ্যন ইভেন্টছ ডাবল ফাৰ্টিলাইজেশ্যন প'ষ্ট ফাৰ্টিলাইজেশ্যন ইভেন্টছ এপ'মিক্সিছ আৰু পলি এমব্ৰইড এইকেইটা বিষয়ৰ ওপৰত আমি কি কৰিব লাগিব এই চেপ্টাৰটোৰ বিষ চেপ্টাৰটোত পঢ়িব লাগিব বা ডিচকাছ কৰিম ছ' এতিয়া আমি ছেক্সুৱেল ৰিপ্ৰডাকশ্যন ইন ফ্লাৱাৰিং প্লেণ্টছ ছেক্সুৱেল ৰিপ্ৰডাকশ্যন ইন ফ্লাৱাৰিং প্লেণ্টছ বুলি কোৱাৰ লগে লগে আমি কি জানিব লাগিব প্ৰথমতে ৰিপ্ৰডাকশ্যনৰ কথা জানিব লাগিব বা ছেক্সুৱেল ৰিপ্ৰডাকশ্যনৰ কথা জানিব লাগিব ৰিপ্ৰডাকশ্যন বুলি কোৱাৰ লগে লগে আমি সকলোৱে জানো কি ৰিপ্ৰডাকশ্যনটো হ'ল এটা বায়'লজিকেল প্ৰচেছ য'ত কি হয় অৰ্গেনিজম এটাই বা লিভিং অৰ্গেনিজম এটাই তাৰ নিচিনা একে টাইপৰ কি হয় নতুন ইণ্ডিভিজুৱেল প্ৰডিউচ কৰে চ' ৰিপ্ৰডাকশ্যন মানে কি হ'ব ৰিপ্ৰডাকশ্যন ইজ এ বায়'লজিকেল প্ৰচেছ ইন হুইচ এণ্ড ইণ্ডিভিজুৱেল প্ৰডিউচেছ এণ্ড ইণ্ডিভিজুৱেল প্ৰডিউচেছ অপস্প্ৰিং অফ ইটছ অ'ন কাইণ্ডছ চ' ৰিপ্ৰডাকশ্যনটো কি হ'ব পাৰে তোমাৰ দুটা টাইপৰ হ'ব পাৰে এটা হ'ল কি এ চেক্সুৱেল ৰিপ্ৰডাকশ্যন আৰু এটা ছেক্সুৱেল ৰিপ্ৰডাকশ্যন এই চেক্সুৱেল ৰিপ্ৰডাকশ্যনটোত সদায় কি নাথাকে তোমাৰ গেমেটিক ফিউজন নাথাকে কাৰণ তাত কি নাই অকল ছিংগল পেৰেণ্ট আছে তাত কোনো গেমেটৰ ফৰ্মেশ্যন নহয় আৰু ছেক্সুৱেল ৰিপ্ৰ'ডাকশ্যন ছেক্সুৱেল ৰিপ্ৰ'ডাকশ্যন মানে কি হ'ব তোমাৰ য'ত ফাৰ্টিলাইজেচন হ'ব বা তোমাৰ দুটা গেমেটৰ মাজত ফিউজন হ'ব আৰু যাৰ ফলত আমি কি পাম নতুন এটা ইণ্ডিভিজুৱেল পামগৈ অৱশেষত আৰু তাত ছেক্সুৱেল ৰিপ্ৰ'ডাকশ্যন প্ৰচেছটো সদায় কি হয় তোমাৰ বাই পেৰেণ্টেল হয় চ' ছেক্সুৱেল ৰিপ্ৰ'ডাকশ্যন মানে কি হ'ব ছেক্সুৱেল ৰিপ্ৰ'ডাকশ্যন ইজ এ টাইপ অফ ৰিপ্ৰডাকশ্যন ইন হুইচ টু গেমেটছ ডেট ইজ মেল গেমেট এণ্ড ফিমেল গেমেট ফিউজ টুগেডাৰ টু ফৰ্ম জাইগট এণ্ড ইজ কনভাৰ্টেড টু এ নিউ ইণ্ডিভিজুৱেল চ' ছেক্সুৱেল ৰিপ্ৰডাকশ্যন এতিয়া আমি কোনবিলাকৰ ক্ষেত্ৰত পাম ছেক্সুৱেল ৰিপ্ৰডাকশ্যন কোনে দেখুৱাব ছেক্সুৱেল ৰিপ্ৰডাকশ্যন সদায় আমি কিহৰ ক্ষেত্ৰত পাব পাৰোঁ এনিমেলৰ ক্ষেত্ৰতো পাব পাৰোঁ আৰু প্লেণ্টৰ ক্ষেত্ৰতো পাব পাৰোঁ আমাৰ যিহেতু চেপ্তাৰটো কি ছেক্সুৱেল ৰিপ্ৰডাকশ্যন ইন ফ্লাৱাৰিং প্লেণ্ট চ' আমি কিহৰ বিষয়ে জানিব লাগিব ফ্লাৱাৰিং প্লেণ্টৰ ছেক্সুৱেল ৰিপ্ৰ'ডাকশ্যনৰ বিষয়ে জানিব লাগিব এতিয়া কি হয় ৰিপ্ৰডাকশ্যন হ'বলৈ হ'লে কি লাগিব এটা ৰিপ্ৰডাক্টিভ অৰ্গেন লাগিব ৰিপ্ৰডাক্টিভ অৰ্গেন লাগিব চ' ফ্লাৱাৰিং প্লেণ্টৰ মেইন ৰিপ্ৰডাক্টিভ অৰ্গেনটো হ'ল কি ফ্লাৱাৰ ফ্লাৱাৰ ইজ এ ৰিপ্ৰডাক্টিভ অৰ্গেন অফ ফ্লাৱাৰিং প্লেণ্ট বা এনজিঅ'স্ফাৰ্ম ফ্লাৱাৰিং প্লেণ্ট কোনবিলাক আমাৰ চাৰিওফালে বিভিন্ন ধৰণৰ উদ্ভিদ আছে হয়নে সেই উদ্ভিদবিলাকৰ যোনবিলাকৰ ফুল ফুলে সেই ফুল ফুলা উদ্ভিদবিলাকক বা গছবিলাকক আমি কি ক'ব পাৰোঁ ফ্লাৱাৰিং প্লেণ্টছ বা এনজিঅ' স্প বা ফেনেৰগেমছ বুলি ক'ব পাৰোঁ এতিয়া কি হয় ফুলক আমি ৰিপ্ৰডাক্টিভ অৰ্গেন হিচাপে ক'ব পাৰোঁ তাৰ উপৰিও আমি ইয়াক কি বুলি ক'ব পাৰোঁ ইট ইজ এ মডিফাইড ছুড বুলি ক'ব পাৰোঁ কি কাৰণে কোৱা গছ এজোপা বা ফ্লাৱাৰিং প্লেণ্ট এজোপা সদায় কিহৰ দ্বাৰা গঠন হয় দুটা ছিষ্টেম থাকে তাত এটা এব'ভ গ্ৰাউণ্ড পাৰ্ট আৰু এটা আণ্ডাৰগ্ৰাউণ্ড পাৰ্ট আণ্ডাৰগ্ৰাউণ্ড পাৰ্টটোক আমি কি কওঁ ৰুট ছিষ্টেম বুলি কওঁ আৰু এব'ভ গ্ৰাউণ্ড পাৰ্টটো তাক আমি কি কওঁ ছুট ছিষ্টেম ৰুট ছিষ্টেমটো সদায় কি হয় ৰুটৰ দ্বাৰা গঠন হয় আৰু ছুট ছিষ্টেমটো সদায় কিহৰ দ্বাৰা গঠন হ'ব ষ্টেম ব্ৰাঞ্চ লীফ ফ্লাৱাৰ ফ্ৰুইট এইবিলাক পাৰ্টৰ দ্বাৰা গঠন হ'ব গতিকে যিহেতু ষ্টেমৰ পৰাই কি হৈছে আমি আল্টিমেটলি লাষ্টত এপাহ ফুল পামগৈ গতিকে আমি ইয়াক কি ক'ব পাৰোঁ মডিফাইড ছুট বুলি ক'ব পাৰোঁ হ'ল ছ' ফ্লাৱাৰ ইজ এ ৰিপ্ৰডাক্টিভ অৰ্গেন এণ্ড অলছ' এ মডিফাইড চুট এতিয়া ফুল এপাহ কিহৰ দ্বাৰা গঠন হ'ব ফুল এপাহৰ কি থাকে বিভিন্ন অংশ বা পাৰ্টছ থাকে সেই পাৰ্টছবিলাকক আমি বিভিন্ন নামেৰে ক'ব পাৰোঁ যেনে কি হয় ফুল এপাহত কি কি থাকিব পাৰে সাধাৰণতে ষ্টক থাকিব পাৰে ঠেলামাছ থাকিব পাৰে চিপেলছ পিটেলছ ষ্টামেটছ এণ্ড কাৰ্পেলছ থাকিব পাৰে আমি ডায়গ্ৰাম দুটাত কি দেখিছোঁ দুপা ফুল দেখিছোঁ এটা হ'ল কি অপৰাজিতা ফুল আৰু এজোপা কি হয় কৰবী ফুল এই দুইজোপা ফুলতে বা ফুল কেইপাহত কি আছে এই ষ্ট্ৰাকচাৰকেইটা আছে চ' ফুল এপাহৰ ষ্ট্ৰাকচাৰ বা তাৰ পাৰ্টবিলাকৰ বিষয়ে আমি এতিয়া চাম এতিয়া চোৱা ইয়াত ডায়গ্ৰাম দুটাত আমি কি কৈছিলোঁ ফুল এপাহৰ কি থাকে কেইবাটাও পাৰ্ট থাকে প্ৰথম কথা ফুলটো আমি চবেই দেখিছোঁ বিভিন্ন ধৰণৰ ফুল আছে আমাৰ চাৰিওফালে চ' প্ৰথমতে ফুল এপাহত কি থাকে ঠাৰি এডাল থাকে য'ত কি হয় ফুলপাহৰ গোটেই অংশখিনি লাগি থাকে সেই ঠাৰিডালকে আমি কি কওঁ ষ্টক বুলি কওঁ আৰু সেই ষ্টকডালৰ ওপৰতে কি থাকে এটা চলেণ্ট পৰ্চন বা ওপৰত এটা মঙহাল অংশ থাকে সেই অংশটোক আমি কি কওঁ ঠেলা মাছ বুলি কওঁ আৰু ঠেলা মাছতে কি হ'ব আদাৰ যোনখিনি ফ্ল'ৰেল এপেণ্ডেজেছ বা ফ্ল পাৰ্টছবিলাক সেই ফ্ল'ৰেল পাৰ্টছবিলাক কি হ'ব তোমাৰ লাগি থাকিব ছ' ষ্টক আৰু ঠেলা মাছ পালোঁ আমি নেক্সট বাকী পাৰ্টকেইটা এতিয়া কি হয় ফুল এপাহত এপাহ সদায় কি হয় কালাৰফুল হয় ফুলপাহ বিভিন্ন ৰঙৰ হ'ব পাৰে ৰঙা নীলা বগা কমলা এনেকৈ বিভিন্ন ধৰণৰ হ'ব পাৰে আৰু ফুল এপাহত সদায় কি থাকে সেই ৰঙা নীলা বগা অংশটো থাকিব আৰু তাৰ উপৰিও এটা কি থাকে সেউজীয়া ৰঙৰ অংশ এটা থাকে সেই সেউজীয়া ৰঙৰ অংশটো সেইটোৱে হ'ল কি ফুলপাহৰ আটাইতকৈ বাহিৰৰ পাৰ্টটো অৰ্থাৎ ফুলপাহৰ একেবাৰে আউটাৰ যোনটো পৰ্চন আউটাৰ মষ্ট হল ফ্ল'ৰেল হলটো হ'ল কি তোমাৰ সেই সেউজীয়া অংশটো সেই সেউজীয়া অংশটো কি হয় যিবিলাক পাৰ্টৰ দ্বাৰা গঠন হয় তাক আমি কি কওঁ চিপেলছ বুলি কওঁ সেই সেউজীয়া পাৰ্টবিলাকক আৰু সেই কেইবাটাও চিপেলছ একেলগে লগ হৈ পেলানি কি হয় এটা সেই আউটাৰ হ'লটো গঠন হৈছে যাক আমি কি কওঁ কি বুলি ক'ম আমি কেলিপছ বুলি কওঁ গতিকে ইয়াৰ ডায়েগ্ৰামত কোনটো হ'ব কেলিপছ এই পৰ্চনটো এই সেউজীয়া অংশটো কি হ'ব আমাৰ কেলিপছ পৰ্চন তাক আমি একেলগে কি কৈছোঁ কেলিপছ বুলি কৈছোঁ আৰু ই কিহৰ দ্বাৰা গঠন হৈছে চিপেলছৰ দ্বাৰা গঠন হৈছে চ' চিপেলছ পালোঁ আমি নেক্সট কি আছিলে পিতেলছ ফুল এপাহত কি থাকে অসংখ্য পাহি থাকে নানা ৰঙৰ পাহি থাকে ৰঙা নীলা বগা এই বিভিন্ন ৰঙৰ যোনখিনি অংশ থাকে এইবিলাক ইহঁতক আমি কি কওঁ একেলগে প্ৰত্যেকটোকে আমি কি ক'ম পিতলচ বুলি ক'ম আৰু সেই নানা ৰঙৰ পিতলছবিলাক লগ হৈ পেলানি কি কৰিব কেলিপছৰ ওপৰৰ যোনটো হ'ল যাক আমি কি কওঁ কৰলা বুলি কওঁ সেই কৰলা হলটো গঠন কৰিব হ'ল গতিকে আমি কি পালোঁ ষ্টক ঠেলামাছ চিপেলছ আৰু পিতলছ পালোঁ তাৰপাছত কেলিপছ আৰু কৰলা এই হল দুটা কি হ'ব আমি দেখি থাকিম ফুলপাহৰ বাহিৰৰ অংশত থাকিব কিন্তু সেই কেলিপছ আৰু কৰলা বা চিপেলছ আৰু পিটেলৰ মাজত কি থাকে আৰু দুটা প'চন থাকে বা আৰু দুটা পাৰ্ট থাকে এতিয়া ডায়গ্ৰামটোত চোৱা তোমালোকে ইয়াত দেখিছা এই দুটা আৰু এই দুটা এই পাৰ্টকেইটাক আমি কি কওঁ এনেকুৱা ধৰণৰ ফুল এপাহত পাৰ্ট দেখিবা ইহঁতক আমি কি কওঁ ষ্টামেন ষ্টামেনটো সদায় হ'ল কি তোমাৰ মেল ৰিপ্ৰডাক্টিভ পাৰ্ট সেই প্ৰত্যেকডালকে আমি এডাল এডাল ষ্টামেণ্ট বুলি ক'ম আৰু ষ্টামেনডাল কি হয় তোমাৰ এন্থাৰ আৰু ফিলামেণ্টৰ দ্বাৰা গঠন হয় এই পৰ্চনটোক আমি কি কওঁ এন্থাৰ বুলি কওঁ আৰু তাৰ দীঘলীয়া যোনডাল আছে সেইডালক আমি কি কওঁ ফিলামেণ্ট বুলি কওঁ গতিকে এন্থাৰ আৰু ফিলামেণ্ট লগ হৈ পেলানি কি হয় এডাল ষ্টামেণ্ট থাকে আৰু এপাহ ফুলত অসংখ্য ষ্টামেণ্ট থাকে হয়নে সেই গোটেই ষ্টামেণ্টবিলাকক আমি একেলগে কি কওঁ গাইনছ চৰি এণ্ড্ৰছিয়াম বুলি কওঁ গতিকে গোটেইবিলাক ষ্টামেন লগ হৈ পেলানি কি হ'ব তোমাৰ এণ্ড্ৰচিয়াম হ'লটো গঠন কৰিব তাৰপাছত নেক্সট বাকী থাকিলে কাৰ্পেল বা পিষ্টিল ভিতৰৰ যোনটো প'ৰ্চন আটাইতকৈ ইনাৰম'ষ্ট হলটো ফুল এপাহৰ আটাইতকৈ ইনাৰ মষ্ট হলটো হ'ল কি তোমাৰ কাৰ্পেল বা পিষ্টিল আৰু কাৰ্পেল বা পিষ্টিল এডাল সদায় কি হ'ব তোমাৰ তিনিটা পাৰ্টৰ দ্বাৰা গঠন হ'ব এই ভিতৰৰ এই প'ৰ্চনটো এইডালক আমি কি কওঁ পিষ্টিল বা কাৰ্পেল বুলি কওঁ আৰু ই সদায় কি হ'ব তিনিটা পাৰ্ট ষ্টিগমা ষ্টাইল আৰু অভেৰীৰ দ্বাৰা গঠন হ'ব চ' এই ষ্টিগমা ষ্টাইল অভেৰীয়ে কি কৰিব কাৰ্পেল বা পিষ্টিল গঠন কৰিব আৰু ইয়াক আমি কি কওঁ গাইনছিয়াম বুলি ক'ম বা আটাইতকৈ ইনাৰ্ম স্থল বুলি ক'ম গতিকে ফুল এপাহত আমি কি কি পাম চিপেলছ পাম পিতেলছ পাম ঠেলামাছ পাম ষ্টক পাম ষ্টামেন কাৰ্পেল এইকেইটা পাম চ' এইকেইটা হ'ল ফুল এপাহৰ বিভিন্ন অংশ বা পাৰ্টছ এতিয়া চোৱা জবা ফুল তোমালোকে চবেই দেখিছা জমা ফুলৰ পাৰ্টবিলাকো চিনি পোৱা নহয় জানো এতিয়া ফুল এপাহক আমি কমপ্লিট ফ্লাৱাৰ বুলি কওঁ কমপ্লিট ফ্লাৱাৰ বুলি কোৱাৰ লগে লগে কি হ'ব ফুল এপাহত চাৰিটা হ'ল থাকিব কি পাইছিলোঁ আমি দুটা পাৰ্ট পাইছিলোঁ আউটাৰ পাৰ্ট দুটাত কেলিপছ আৰু কৰলা বুলি কওঁ কেলিপছটো সদায় কি হয় চিপেলছৰ দ্বাৰা গঠন হয় আৰু কৰলাটো কি হয় পিটেলছৰ দ্বাৰা গঠন হয় সেই চিপেল পিটেলে কি কৰে চিপেলছ আৰু পিটেলছবিলাকে কি কৰে ভিতৰৰ যোন দুটা পাৰ্ট ষ্টামেন আৰু কাৰ্পেল সেই পাৰ্ট দুটাক কি কৰে তোমাৰ প্ৰটেকশ্যন দি ৰাখে হ'ল গতিকে আমি তোমাৰ চাৰিটা হ'ল পাওঁ কেলিপছ কৰলা এণ্ড্ৰছিয়াম আৰু গাইনছিয়াম সেই কেলিপছ আৰু কৰলাই কি কৰে ইহঁতি হ'ল বাহিৰৰ হ'ল আৰু ইহঁতি ষ্টেৰাইল হয় ইহঁতে ৰিপ্ৰডাকশ্যনত কোনো অংশ নলয় আৰু এই হ'লকেইটাই কি কৰিব তোমাৰ ইনাৰ যোন দুটা হ'ল আছে তাহাঁতক প্ৰটেকশ্যন দি ৰাখিব সেইটো কাৰণে আমি ইহঁতক ক'ব পাৰোঁ এচেচৰী হ'ল বা হেল্পিং হ'ল বা ষ্টেৰাইল হ'ল হ'ল কেলিপছটো সদায় কি হ'ব চিপেলছৰ দ্বাৰা গঠন হ'ব আৰু কৰলাটো পিটেলছৰ দ্বাৰা গঠন হ'ব গতিকে জবা ফুলপাহত কি হ'ব এই প'ৰ্চনটো এই গ্ৰীণ কালাৰ প'ৰচনটো কি হ'ব তোমাৰ এই প'ৰ্চনটো কি হ'ব চিপেলছ বা কেলিভছ হ'ল বুলি ক'ম আৰু এই গোটেইবিলাকক একেলগে আমি কি ক'ম কৰলা হ'ল বুলি ক'ম ৰেড কালাৰ প'ৰ্চনটো তাৰপাছত নেক্সট বাকী দুটা হ'ল থাকিলে সেই দুটা হ'ল এনড্ৰ'চিয়াম আৰু গাইনছিয়াম এণ্ড্ৰ'চিয়াম আৰু গাইন'ছিয়াম ফুলপাহৰ তোমাৰ কি হ'ব ষ্টামেনৰ দ্বাৰা এণ্ড্ৰ'চিয়াম গঠন হ'ব ফুল এপাহত অসংখ্য ষ্টামেণ্ট থাকিব আৰু সেই ষ্টামেণ্টবিলাকে কি কৰিব তোমাৰ এণ্ড্ৰছিয়াম হ'লটো গঠন কৰিব আৰু এই গাইন'ছিয়ামডালে কি কৰিব ছৰি এই কাৰ্পেল বা পিষ্টিলডালে কি কৰিব গাইন'ছিয়াম হলটো গঠন কৰিব আৰু এই এণ্ড্ৰ'চিয়াম হলৰ ষ্টামেনৰ পৰাই আমি কি পাম মেইল গেমেট পাম আৰু গাইনছিয়াম হলৰ কাৰ্পেল ডালত কি থাকিব ষ্টিগমা ষ্টাইল অভেৰি থাকিব আৰু সেই অভেৰীতে কি ফৰ্ম হ'ব এক চেল বা ফিমেল গেমেত ফৰ্ম হ'ব গতিকে ৰিপ্ৰডাকশ্যনৰ কাৰণে যি মেল গেমেত আৰু ফিমেল গেমেত আমাক প্ৰয়োজন হ'ব সেই ফিমেল গেমেত আৰু মেল গেমেত আমি ক'ৰ পৰা পাম এণ্ড্ৰ'চিয়াম আৰু গাইন'চিয়াম তাৰ পৰা পাম গতিকে মেল গেমেত আৰু ফিমেল গেমেত ফৰ্মেশ্যন হ'ব মানে কি ইহঁতে ৰিপ্ৰডাকশ্যনত ভাগ ল'ব চ' ইহঁতে ৰিপ্ৰডাকশ্যনৰ কাৰণে এচেঞ্চিয়েল এইকেইটা পাৰ্ট নহ'লে ৰিপ্ৰডাকশ্যন হ'ব জানো নহয় গতিকে আমি এই পাৰ্ট দুটা কি ক'ব পাৰোঁ এচেঞ্চিয়েল হ'ল বুলি ক'ব পাৰোঁ বা ফাৰ্টাইল হল বুলি ক'ব পাৰোঁ ফাৰ্টাইল হ'ল চ' ফুল এপাহক আমি কমপ্লিট ফ্লাৱাৰ বুলি ক'ম কেতিয়া যেতিয়া এই চাৰিটা হ'ল থাকিব কেলিপছ কৰোলা এণ্ড্ৰছিয়াম এণ্ড গাইনচিয়াম চ' আমি ফুলপাহৰ বা ফুল এপাহৰ ষ্ট্ৰাকচাৰৰ বিষয়ে গম পালোঁ এইপৰা তোমালোকে চিনি পাইছা কেচিয়া ফ্লাৱাৰ বা সোণাৰো ফুল বুলি কওঁ আমি আৰু ইয়াত দেখিছা এই য়েল্ল' কালাৰ পাৰ্টকেইটা কি হয় পিটেলছ হয় আৰু এই পৰ্চনকেইটা এইকেইটা কি হ'ব ষ্টামেন আৰু এই গ্ৰীণ কালাৰ মাজৰ এইডাল কি হ'ব কাৰ্পেল আৰু এই কলিটো দেখিছানে তাত কি হৈছে গ্ৰীণ কালাৰ এই পাৰ্টকেইটা দেখিছা সেই পাৰ্টকেইটাক আমি কি ক'ম চিপেলছ বুলি ক'ম ঠিক তেনেকৈ এই ফুলপাহক আইপমিয়া বুলি কওঁ ইয়াতো কি হয় এই হোৱাইট কালাৰ প'ৰ্চনটোক আমি কি কওঁ কেলিপছ বুলি কওঁ ই কিহৰ দ্বাৰা গঠন হৈছে পিটেলছৰ দ্বাৰা গঠন হৈছে আৰু তলৰ যোনটো গ্ৰীণ কালাৰ প'ৰ্চন সেইটোক আমি কি কওঁ কেলিপছ বুলি কওঁ এই কেলিপছটো কি হয় অসংখ্য চিপেলৰ দ্বাৰা গঠন হৈছে ইয়াত পাঁচটামান চিপেল থাকিব পাৰে হ'ল নেক্সট এতিয়া চোৱা ফুল এপাহৰ ষ্ট্ৰাকচাৰ কেনেকুৱা তাত কি কি পাৰ্ট থাকিব আমি গম পালোঁ এতিয়া চোৱা ফুলপাহৰ ছেক্সুৱেল ৰিপ্ৰডাকশ্যন হ'বলৈ হ'লে তাত তিনিটা ইভেণ্টছ দেখা যায় সেই ইভেন্টছকেইটা হ'ল প্ৰি ফাৰ্টিলাইজেচন ইভেন্টছ ফাৰ্টিলাইজেচন বা ডাবল ফাৰ্টিলাইজেচন আৰু প'ষ্ট ফাৰ্টিলাইজেচন ইভেন্টছ এতিয়া প্ৰি ফাৰ্টিলাইজেচন ইভেণ্টছ মানে কি হ'ব বিফৰ ফাৰ্টিলাইজেশ্যন ফাৰ্টিলাইজেশ্যন হোৱাৰ আগতে যোনবিলাক ইভেন্টছ হ'ব বা যিখিনি সিহঁতৰ মৰ্ফলজিকেল বা ষ্ট্ৰাকচাৰেল চেঞ্জ হ'ব সেইখিনিক আমি কি ক'ম প্ৰি ফাৰ্টিলাইজেচন ইভেন্টছ বুলি ক'ম ছ' ইভেন্টছ হুইচ টেক্স প্লেচ বিফ'ৰ ফাৰ্টিলাইজেচন আৰ কল্ড প্ৰি ফাৰ্টিলাইজেচন ইভেন্টছ এতিয়া প্ৰি ফাৰ্টিলাইজেশ্যন বুলি কোৱা ইভেণ্টছ বুলি কোৱাৰ লগে লগে ফাৰ্টিলাইজেচনৰ আগত কি হ'ব লাগিব গেমেটৰ ফৰ্মেশ্যন হ'ব লাগিব চ' গেমেট ফৰ্মেশ্যন হ'বলৈ হ'লে আমাক কি লাগিব চেক্সুৱেল ৰিপ্ৰডাকশ্যনৰ কাৰণে মেল গেমেট আৰু ফিমেল গেমেট লাগিব গতিকে মেল গেমেট আৰু ফিমেল গেমেটৰ ফৰ্মেশ্যন হ'ব লাগিব ফাৰ্টিলাইজেচনৰ কাৰণে আৰু সেই মেল গেমেট আৰু ফিমেল গেমেটৰ ফৰ্মেশ্যন হোৱা প্ৰচেছটোকে আমি কি কওঁ গেমেট' জেনেচিছ বুলি কওঁ মেল গেমেট ফৰ্মেশ্যনৰ প্ৰচেছটোক আমি ক'ম মাইক্ৰ' গেমেট' জেনেচিছ আৰু ফিমেল গেমেট ফৰ্মেশ্যন হোৱা প্ৰচেছটোক আমি ক'ম মেগা গেমেট' জেনেচিছ এতিয়া মেল গেমেট আৰু ফিমেল গেমেট ফৰ্মেশ্যন হ'ল ছ' ইহঁতি ফাৰ্টিলাইজেচন হ'বলৈ হ'লে কি হ'ব লাগিব ইটোৱে সিটোৰ কণ্টেক্টলৈ আহিব লাগিব গতিকে ইটোৱে সিটোৰ ওচৰলৈ আহিব লাগিব অৰ্থাৎ গ্ৰেমেটকেইটা আমি ইঠাইৰ পৰা সিঠাইলৈ ট্ৰান্সফাৰ কৰিব লাগিব ছ' গেমেট ট্ৰান্সফাৰৰ যোনটো প্ৰচেছ এই প্ৰচেছটোক আমি কি কওঁ পলিনেশ্যন বুলি কওঁ হয়নে পলিনেশ্যন বুলি কওঁ এই পলিনেশ্যনটো হ'ল কি এটা প্ৰচেছ য'ত কি হয় ষ্টামেনৰ এন্থাৰৰ পৰা কি হ'ব পলেন গ্ৰেইন গৈ ক'ত পৰিবগৈ কাৰ্পেলৰ ষ্টিগমাত পৰিবগৈ আৰু সেই প্ৰচেছটোকে আমি কি ক'ম পলিনেশ্যন বুলি ক'ম গতিকে কি হ'ব পলিনেশ্যন টোক বিভিন্ন ধৰণৰ এজেণ্টৰ দ্বাৰা হ'ব পাৰে বতাহৰ দ্বাৰা হ'ব পাৰে নাইবা তোমাৰ পানীৰ জৰিয়তে হ'ব পাৰে বিভিন্ন ধৰণৰ এনিমেলৰ জৰিয়তে হ'ব পাৰে গতিকে বিভিন্ন ধৰণৰ পলিনেটিং এজেণ্টৰ জৰিয়তে কি হ'ব পলিনেশ্যন প্ৰচেছটো কমপ্লিট হ'ব চ' পলিনেশ্যন হোৱাৰ লগে লগে কি হ'ব গেমে দুটাই ইটোৱে সিটোৰ ওচৰলৈ আহিব জেনেৰেলি কি হ'ব তোমাৰ মেইল গেমেটে ফিমেল গেমেটৰ ওচৰলৈ আহিব ফিমেল গেমেটটো ক'ত ফৰ্ম হ'ব অভেৰিড ফৰ্ম হ'ব ছ' এতিয়া কি হ'ব প্ৰি ফাৰ্টিলাইজেচন ইভেণ্ট বুলি কোৱাৰ লগে লগে গেমেট'জেনেচিছ আৰু পলিনেশ্যন হ'ল তাৰপাছত নেক্সট যেতিয়া গেমেট দুটা ইটোৱে সিটোৰ কণ্টেক্টলৈ আহিলে চ' সিহঁতৰ মাজত কি হ'ব ফিউজন বা ফাৰ্টিলাইজেশ্যন হ'ব ফাৰ্টিলাইজেচন ইজ এ প্ৰচেছ অফ ফিউজন অফ বুথ মেল গেমেট এণ্ড ফিমেল গেমেট হুইচ প্ৰডিউচেছ জাইগট গতিকে ফাৰ্টিলাইজেচনৰ ফলত কি হ'ব তোমাৰ জাইগট প্ৰডিউচ হ'ব আৰু ফ্লাৱাৰিং প্লেণ্টৰ যোনটো ফাৰ্টিলাইজেচন প্ৰচেছ তাক আমি ডাবল ফাৰ্টিলাইজেচন বুলি ক'ব পাৰোঁ কি কাৰণে ডাবোল ফাৰ্টিলাইজেশ্যন বুলি কওঁ কাৰণ ইয়াত ফাৰ্টিলাইজেচন প্ৰচেছটো দুবাৰ হয় এবাৰ তোমাৰ কি হ'ব চিনগেমি হ'ব আৰু এবাৰ ট্ৰিপল ফিউজন হ'ব কি হয় চোৱা পলেন গ্ৰেইনটো যেতিয়া তোমাৰ কি হ'ব ষ্টিগমাৰ জৰিয়তে সোমাই আহিব সেই পলেন গ্ৰেইনটোৱে কি হয় দুটা মেইলগেমেট লৈ আহে আৰু অভেৰীৰ ভিতৰত কি থাকে এটা এক্স চেল বা ফিমেল গেমেট থাকে এতিয়া কি হয় দুটা মেইল গেমেট লৈ আহিব তাৰে এটা মেইল গেমেটেই কি কৰিব এক্স চেল বা ফিমেল গেমেটৰ লগত ফিউজন হ'ব আৰু ফিউজন বা ফাৰ্টিলাইজেশ্যন হৈ পেলানি ই কি কিয় ফৰ্ম কৰিব জাইগত সেই গোটেই প্ৰচেছটোক আমি কি ক'ম সেই ফাৰ্টিলাইজেচনটোক চিন গেমি বুলি ক'ম এতিয়া কি হয় নেক্সট কি হ'ব বাকী আৰু এটা মেইল গেমেত থাকি গ'ল হয়নে সেই মেইল গেমেটটোৱে কি কৰিব ফিমেল গেমেট' ফাইটৰ ভিতৰত থকা ছেকেণ্ডেৰী নিউক্লিয়াছৰ লগত ফিউজন হৈ পেলানি কি কৰিব তোমাৰ এণ্ডোস্প ফৰ্ম কৰিব হ'ল গতিকে সেই আন টু ফিমেল আন টু মেল গেমেট আৰু তোমাৰ কি হ'ব ছেকেণ্ডেৰী নিউক্লিয়াছৰ মাজত যোনটো ফিউজন হ'ব তাক আমি কি ক'ম ট্ৰিপুল ফিউজন বুলি ক'ম গতিকে দুবাৰ ফাৰ্টিলাইজেশ্যন হ'ল ছ' ছেক্সুৱেল ৰিপ্ৰডাকশ্যন অঁ ফ্লাৱাৰিং প্লেণ্টৰ কি হ'ব তোমাৰ ফাৰ্টিলাইজেশ্যনটোক আমি কি ক'ম ডাবল ফাৰ্টিলাইজেচন বুলি ক'ম গতিকে প্ৰি ফাৰ্টিলাইজেশ্যন ইভেণ্ট হ'ল প'ষ্ট ফাৰ্টি তোমাৰ ফাৰ্টিলাইজেচন হৈ গ'ল গতিকে ফাৰ্টিলাইজেশ্যনৰ পাছত জাইগট ফৰ্ম হ'ল চ' জাইগটটো কি হ'ব লাগিব ডেভলপমেণ্ট হ'ব লাগিব ডেভলপমেণ্ট হৈহে সি পাছত বিভিন্ন ধৰণৰ ষ্টেজ বাই ষ্টেজ যোৱাৰ পাছত কি হ'ব নতুনকৈ আকৌ তাৰপৰা আমি এটা উদ্ভিদ পামগৈ গতিকে সেই আফটাৰ জাইগট ফৰ্মেশ্যন সেই জাইগটটোৰ যোনখিনি ডেভলপমেণ্ট হ'ব সেই ডেভেলপমেণ্টৰ প্ৰচেছখিনিক আমি কি ক'ম প'ষ্ট ফাৰ্টিলাইজেচন ইভেণ্ট বুলি ক'ম যিহেতু আমি ডাবুল ফাৰ্টিলাইজেচনৰ জৰিয়তে কি পাইছিলোঁ এণ্ড'চপাম পাইছিলোঁ আৰু জাইগট পাইছিলোঁ এণ্ডছপাৰ্মৰ ডেভেলপমেণ্ট হ'ব প'ষ্ট ফাৰ্টিলাইজেচন ইভেণ্টত ঠিক তেনেকৈ তোমাৰ কি হ'ব জাইগটৰ ডেভেলপমেণ্ট হ'ব জাইগতটো ডেভেলপ হ'ব এমব্ৰাইলৈ এমব্ৰাইৰ পৰা ই কনভাৰ্ট হ'ব ছিডলৈ আৰু ছিডৰ পৰাই কনভাৰ্ট হ'ব ফ্ৰুইটলৈ আৰু সেই ফ্ৰুইটত থকা যোনখিনি ছিড থাকিব সেই ছিডবিলাকে এটা সময়ত মাটিত পৰি ইহঁতৰ জাৰ্মিনেশ্যন হৈ পেলাই নেকি হ'ব তাৰ পৰা আমি নতুনকৈ আকৌ গছ পামগৈ বা নতুন এজোপা ফ্লাৱাৰিং প্লেণ্ট পামগৈ একে টাইপৰে গতিকে এইখিনিয়ে কথা আজি আমি কি হয় ফ্লাৱাৰৰ বিষয়ে পালোঁ আৰু প্ৰি ফাৰ্টিলাইজেশ্যন বা তোমাৰ ডাবল ফাৰ্টিলাইজেচন পষ্ট ফাৰ্টিলাইজেচন বুলি কোৱাৰ লগে লগে এইকেইটা হয় কি এটা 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 বহল বিষয় হয় গতিকে আমি নেক্সট ক্লাছত প্ৰি ফাৰ্টিলাইজেচন ইভেন্টছৰ বিষয়ে পাতিম আৰু বাকী আজি তোমালোকক যোনখিনি ক'লোঁ সেইখিনিৰ বিষয়ে আশা কৰোঁ বুজি পাইছা আৰু যদি কিবা সুধিবলগীয়া বা ক'বলগীয়া আছে তেনেহ'লে নেক্সট কাইলৈ যোনটো আমাৰ অনলাইন ক্লাছ হ'ব তাত আমি ডিচকাছ কৰিম অ'কে থেংক ইউ